এইযোৰ লোৱা। আজি ৰাতিটোৰ ভিতৰত কাপোৰযোৰ ভালকৈ চাফা কৰি ধুই দিয়া, নহলে কিন্তু মই হুলস্থুল কৰি দিম। মই কাকো ভয় নকৰোঁ। কাৰোবাৰ অন্তৰত দুখ পাব বুলি মই মোৰ মনৰ কথাখিনি নোকোৱাকৈ থাকিম নেকি? দেখিছ তৰালি, তাইৰ কোপ আজি একেবাৰে ঘৰৰ মুখৰ পৰা বাইকৰ পিছফালে বহি গুচি গ'ল। তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।